উজনি নামনিত এতিয়া মিয়া খেড়ার অভিযান, অসমৰ পৰা মিয়াক কোনেও খেদিব নোৱাৰে বুলি এক প্ৰকাৰ অপেন চেলেঞ্জ কৰিছিল কংগ্ৰেছ বিধায়ক আব্দুল ৰশিদ মণ্ডলে। তাৰপিছতেই কংগ্ৰেছ বিধায়কৰ মিয়া প্ৰীতিৰ বিৰুদ্ধে উজনিত আৰম্ভ হৈছিল প্ৰতিবাদ। এইবাৰ পলাশবাৰীৰ মিৰ্জাটো আৰম্ভ হ'ল মিয়া খেদা অভিযান। মিৰ্জা চকত দোকান দিয়া সন্দেহযুক্ত বাংলাদেশী মিয়াক 24 ঘণ্টাৰ ভিতৰত অঞ্চল এৰিবলৈ নিৰ্দেশ পলাশবাৰী সুৰক্ষা বাহিনীৰ। শীঘ্ৰেই দোকানৰ সামগ্ৰীৰ সৈতে সেই ঠাই দিবলৈ নিৰ্দেশ দিয়ে পলাশবাৰী সুৰক্ষা সমিতিয়ে। আমি দেখা পাইছোঁ যে মিৰ্জা অঞ্চলতো যিকোনো অপৰাধজনিত ঘটনাৰ লগত যদি কোনোবাক আটক কৰে আৰক্ষীয়ে বা গ্ৰেপ্তাৰ কৰিব লগা হয় তেতিয়া নামটো আহে যে মিয়া। মিয়া অবিহনে বেলেগ মানুহ জড়িত নাথাকে ইয়াতে। গতিকে আমি মিৰ্জা অঞ্চলটো এক শান্তিপূৰ্ণ অঞ্চল, ইয়াত আমি সেনেকুৱা ধৰণৰ পৰিৱেশ নিবিচাৰোঁ। সেই স্থিতিসমূহ বন্ধ হ'ব লাগে অতি শীঘ্ৰে। আমি মিয়াসকলক দাবী জনাইছোঁ যে তেওঁলোকে মিৰ্জা অঞ্চল পৰিত্যাগ কৰক, বেলেগত তেওঁলোকে যি ব্যৱসায় কৰি আছে কৰি থাকক, তাতে আপত্তি নাই আমাৰ। কিন্তু আমাৰ অঞ্চলৰ পৰা তেওঁলোকে যাক, আমি এইটো শান্তিপূৰ্ণভাৱে তেওঁলোকক আহ্বান জনাইছোঁ। ইয়াৰ পিছতেই পৰিস্থিতি যাতে অধিক বিঘ্নিত নহয় তাৰ বাবে মিৰ্জা বিজয়নগৰ পলাশবাৰীৰ বিভিন্ন স্থানত আৰক্ষীয়ে কৰিছে মাৰ্চ পাষ্ট। ইফালে উজনি অসমত বাংলাদেশী মিয়াক বিতাৰণৰ দাবী কৰা অসম সন্মিলিত মুছলিম পৰিষদক সমালোচনা কৰিছিল সংখ্যালঘু সংগ্ৰাম পৰিষদে। এসপ্তাহ সময় দিছে আমি চাবগৈ, যিখিনি মানুহৰ ওপৰত আমাৰ সন্দেহ আছে এই যাবৰ কাৰণে, আপোনালোকৰ যিটো আছিলে আপোনালোকৰ যিটো অৰিজিনেল ঘৰ আপোনালোকে তালে খালি এসপ্তাহৰ পিছত আমি আকৌ এইফালে ক'বলৈ নাহিম, খালি তেতিয়া পৰিস্থিতি পৰিৱেশ বহুত বেলেগ হ'ব। এইবাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদক সংযমী হ'বলৈ সকিয়নি উজনি অসম সন্মিলিত মুছলিম পৰিষদৰ সাতাম পুৰুষীয় ঐক্য সম্প্ৰীতি বিনষ্ট নকৰিবলৈ সংখ্যালঘু সংগ্ৰাম পৰিষদক সকিয়নি খিলঞ্জীয়া মুছলিম পৰিষদৰ সংগ্ৰাম পৰিষদৰ মুছাব্বিৰ আলী আহমেদ ডাঙৰীয়াই আজি বক্তব্য যি শুনি পালোঁ তীব্ৰভাৱে তেওঁক গৰিহণা দিছোঁ আৰু মুখত লেকাম লগাবলৈ তেওঁক ৱাৰ্ণিং দিছোঁ। কথা হ'ল তেওঁ যিটো বক্তব্য ৰাখিছে কিছু কিছু বক্তব্য গ্ৰহণযোগ্য, তেওঁ কিছুমান বক্তব্য যি ৰাখিছে যেন শিৱসাগৰৰ 30টা সংগঠনৰ লগত 5 টকীয়া টুপি পিন্ধা গৰিয়াকেইটা কিয় আছে? এতিয়া কথা হ'ল 5 টকীয়া টুপি তেওঁ কাক কথা ক'ব লাগিছে? তেওঁ যি সাৱলীলভাৱে তেওঁলোকৰ এনেকুৱা মূৰ্খামী এনেকুৱা বক্তব্যৰ কাৰণে আমাৰ হাতাম পৰীক্ষা ঐক্য শান্তি বিনষ্ট আৰু তেওঁলোকৰ কাৰণে আমি লাজ পাওঁ। তেওঁক ৱাৰ্ণিং দিয়া হৈছে, এই বক্তব্য তেওঁ উঠাই অসমবাসীৰ ওচৰত ক্ষমা খোজক। আপোনালোকৰ ব্যক্তিৰ কাৰণে আপুনি মুছলমানৰ নেতৃত্ব লৈ থকা নাই যেন 5 টকীয়া টুপি পঢ়া, আপুনি ইছলামৰ কোনো অভিভাৱক নহয় যেন আপুনি যিটো বাক্য ক'ব সেই বাক্যটো আমি উজনি অসমত বা আপোনাৰ নামনি অসমত গোটেই মানুহখিনি মানি ল'ব। আমি উজনি অসমত হাতাম প্ৰক্ৰিয়া ঐক্য শান্তি সম্পূৰ্ণ চাউলুং চুকাফাই বৰ অসম গঢ়াৰে হিন্দু মুছলমান আহোম কোচ কলিতা পৰা আদি কৰি সকলো মানুহ আমি শান্তিৰে বসবাস কৰি আছোঁ। ইয়াত আউল লগাবলৈ আপুনি চেষ্টা নকৰিব। ইয়াৰ মাজতে আকৌ শিৱসাগৰত শান্তি শৃংখলা বিঘ্নিত নহ'বলৈ প্ৰশাসনে লৈছে বিশেষ ব্যৱস্থা। শিৱসাগৰৰ জাতীয় দল সংগঠনৰ পৰা প্ৰশাসনে লৈছে বন চাইন। শান্তি শৃংখলা ভংগ নকৰাৰ চুক্তিৰে বিভিন্ন দল সংগঠনৰ নেতৃত্বৰ পৰা স্বাক্ষৰ লৈছে শিৱসাগৰ জিলা প্ৰশাসনে। চৰকাৰে প্ৰতিটো জাতীয় জনগোষ্ঠীয় সংগঠনলৈ চমন জাৰি কৰিছে। এই চমনটো এটা সাধাৰণ কথা, কিন্তু চৰকাৰে বুজাটো ভাল যে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত যিখন সংগ্ৰাম শিৱসাগৰৰ পৰা আৰম্ভ হৈছিল সেই সংগ্ৰামখনৰ গতিধাৰা অব্যাহত থাকিব আৰু কোনো ধৰণৰ আইন কানুন, কোনো ধৰণৰ এনেকুৱা বন্ডত ছাইন কৰাই আমাৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিব নোৱাৰে। বন্ডত হাজাৰ বন্ডত আমি ছাইন কৰিলোঁ। আমি এটা কথা অসমীয়া যুৱমঞ্চৰ তৰফৰ পৰা লগতে 30 জনগোষ্ঠীয় সংগঠনৰ তৰফৰ পৰা স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বন্ডত ছাইন কৰিলোঁ বুলি আমি শিৱসাগৰ জিলাখন বাংলাদেশী চৰণীয়া পথাৰ হ'বতো আমি দিব নোৱাৰিম। বন্ডত ছাইন কৰিলোঁ বুলি আমাৰ অসমীয়া মানুহখিনিৰ ওপৰত কোনোবাই ৰঙা চকু দেখুৱাব, আমাৰ ভাই বোৱাৰী বা আমাৰ অসমীয়া ডেকাসকলৰ ওপৰত কোনোবাই বনিগোষ্ঠী আক্ৰমণ কৰিব আমি হাত সাৱটি বহি থাকিম, তেনেতো কোনো কথা হ'ব নোৱাৰে। তৃতীয় জনগোষ্ঠীয় সংগঠনৰ কণ্ঠ ৰোধ কৰাৰ কাৰণে বন্ড ছাইনৰ যি ব্যৱস্থা কৰিছে সেয়া এইটো কাৰণেই গ্ৰহণযোগ্য নহয়। আজি অনা অসমীয়াৰ স্বৰগুৰ খাই অসমীয়া জীয়ৰী বোৱাৰী জীয়াই থাকিবলগীয়া হৈছে। মিয়াৰ হিন্দুৰ পৰিচয় দি আজি ধৰ্ষণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে, তাৰ পাছতো আমি অসমীয়াই শান্তিৰে বহি থাকিম, এই কাৰ্য কেতিয়াও হ'ব নোৱাৰে। এই চুক্তি ভংগ কৰিলেই ভৰিব লাগিব 2,50,000 টকাৰ জৰিমনা। বন স্বাক্ষৰটো চাওক, যিটো প্ৰভিজন আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা লোৱা হৈছে এইটো ফৰ মেইনটেনেঞ্চ অফ পিচ বুলি কয়, মানে শান্তি শৃংখলা বৰ্তাই ৰাখিবৰ কাৰণে এই বনটো লোৱা হয়। মই সকলোকে আহ্বান কৰিম যে যিকেইটা আমাৰ লিগেল প্ৰভিজন আছে BNSS আইনখনত সেইখিনি যাতে তেওঁলোকে নিজেই প্ৰভিজনকেইটা পঢ়ি লয়, আৰু মই সকলোকে আহ্বান জনাম যে এতিয়ালৈকে
কোরবাত হয়তো উড়া বাতরি সার্কুলেট হয়ে আছে, কোরবাত তেনেকা অপ্রীতিকর ঘটনা এটা দুটা যদি দেখা গৈছে, সেইকিটার যুনি রাইজে যতই ইনফরমেশন পায় মানে আমাক জনাওক, পুলিশক জনাওক বা ডিস্ট্রিক্ট এডমিনিস্ট্রেশনক জনাওক, তার এগেইনস্ট আমি ইমিডিয়েট অ্যাকশন লম। উজনি অসমৰ মিয়াক সুরক্ষা দিবলৈ এবার রাজ্যপালক স্মারক পত্র এআইডিএফৰ বিধায়ক আমিনুল ইসলামে উদ্বেগ প্রকাশ করলে উজনি নামনিত চলা মিয়া খেদার অভিযানক লৈ। কেবাটাও অখ্যাত সংগঠনে উজনি অসমৰ পৰা বঙ্গীয় মূলৰ যিখিনি মুসলমান মানুহ তেখেতসকল সন্দেহযুক্ত বাংলাদেশী বুলি কৈ তেখেতসকলক নির্দেশ ঘরে ঘরে গৈ যে ধরনের অপারেশন চলাইছে সেই বিষয়ে আমি আজি আমার রাজ্যের মহামান্য রাজ্যপালগীক সর্বভারতীয় সংযুক্ত গণতান্ত্রিক মর্চার ফলেরপরা লগ করু আর বর্তমান পরিস্থিতি সম্পর্কে অবগত করাও। তেখেতসকল মিয়া সম্প্রদায় বলে কেদিন আগতে হিন্দি সম্প্রদায়ের উপর অত্যাচার চলিল, আপনাদের দেখা পাইছে। উজনি নামনি ছলা মিয়া খেদুয়া অভিযানক লৈ সরব কংগ্রেস বিধায়ক শেরমান আলী আহমেদ। আমার উজনির যখন শ্রমিক অত্যাচারিত হয়েছে তেওঁলোকে নিজের ঘরলৈ উভতি আহি তেওঁলোকৰ স্থানীয় থানাবোৰত এটা এটা গোচর রুজু করা, দুদিন আগত হোক পিছত হোক এইবোৰ ব্যবস্থা। যদি বাহিরত যাব লাগে আপনাদের কেরালা যাওক, কর্ণাটক যাওক, তামিলনাড়ু যাওক, ভারতের বাহিরত মালদ্বীপত যাওক, ইংল্যান্ড যাওক, আমেরিকা যাওক, শ্রমর মূল্য সকলতে আছে। কিন্তু জাতীয় দল সংগঠনের স্পষ্ট সকিয়নি, ভোটর অঙ্কত কংগ্রেস তথা এআইডিএফৰ মিয়া প্রীতি নচলিব, গুজেই গজালি হব খোঁজাসকলক তীক্ষ্ণ সকিয়নি খিলঞ্জীয়া দল সংগঠনের। ব্যুরো রিপোর্ট, নিউজ লাইভ।